নিশ্চিত কৰিছে পৰীক্ষাৰ্থীৰ লগতে অভিভাৱক। সেবাই প্ৰকাশ কৰা জাননী অনুসৰি 2021 বৰ্ষত বাতিল হোৱা পৰীক্ষাৰ প্ৰশ্ন কাকত আৰু উত্তৰ বহিৰে এইবাৰ অনুষ্ঠিত হ'ব পৰীক্ষা। কাগজৰ অপব্যৱহাৰ ৰোধৰ বাবে সেবাই যোৱা বছৰ প্ৰশ্ন কাকতেৰে এইবাৰ পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জাননীৰ জৰিয়তে সদৰি কৰিছে। উল্লেখযোগ্য যে 2021 বৰ্ষত সেবাই 30% পাঠ্যক্ৰম বাতিলৰ সিদ্ধান্ত লৈছিল, কিন্তু এইবাৰ 40% পাঠ্যক্ৰম বাদ দিয়াৰ পৰিপ্ৰেক্ষিতত চৰম অস্বস্তিত পৰিছে লাখ লাখ শিক্ষাৰ্থীয়ে। কাৰণ নপঢ়া পাঠ্যক্ৰমৰ পৰা এইবাৰ প্ৰশ্ন আহিব বুলি আশংকা কৰিছে পৰীক্ষাৰ্থীসকলে, আৰু সেই ক্ষেত্ৰত প্ৰথম প্ৰতিক্ৰিয়া আহি পৰিছে আমাৰ শিক্ষামন্ত্ৰী ৰনজ পেগুৰ। মেট্ৰিক পৰীক্ষাৰ HSLC পৰীক্ষাৰ চিলেবাছ লৈ কিছু ভুল বুজাবুজি হৈছে। মই সেইকাৰণে এটা কথা স্পষ্ট কৰি দিব বিচাৰোঁ। 2021 কোভিড পৰিস্থিতিৰ কাৰণে প্ৰথম মেট্ৰিকৰ চিলেবাছ 30% হ্ৰাস কৰা হৈছিল। ইয়াৰ পাছত সময় বাগৰিল, পৰীক্ষা যিমানে ওচৰ চাপি আহিল, তেতিয়া পৰীক্ষা ওচৰ চাপি আহোঁতে সেবাই তেতিয়াই এটা সিদ্ধান্ত লৈছিলে যে আৰু 10% চিলেবাছ কৰ্তন কৰাৰ কাৰণে, অৰ্থাৎ সৰ্বমুঠ 40% চিলেবাছ সংকুচিত কৰাৰ সিদ্ধান্ত 2021 চনতেই সেবাই লৈছিল আৰু সেইমতে প্ৰশ্ন কাকত প্ৰস্তুত কৰিছিল। 21ত পৰীক্ষা নহ'ল। 2022ৰ কাৰণে সেবাই পুনৰ 40% চিলেবাছ সংকুচিত কৰি পাঠ্যক্ৰম দিলে, আৰু এতিয়া যিটো পৰীক্ষা হ'ব, এই পৰীক্ষাৰ কাৰণে যিটো চিলেবাছ, এই চিলেবাছ আৰু 2021ৰ শেষৰ ফালে পৰীক্ষাৰ আগে আগে নিৰ্ধাৰিত কৰা চিলেবাছ একেটাই। আৰু তাৰ ওপৰতে 2021 চনত যেতিয়া আমাৰ প্ৰশ্ন কাকতসমূহ প্ৰস্তুত কৰা হৈছিল, সেই প্ৰশ্ন কাকতসমূহ 30% সংকুচিত চিলেবাছত নহয়, 40% সংকুচিত চিলেবাছৰ ওপৰত ভিত্তি কৰি প্ৰশ্ন কাকতসমূহ প্ৰস্তুত কৰা হৈছিল। মই পুনৰবাৰ কৈ দিব বিচাৰোঁ যে 2021 চনৰ যিখন প্ৰশ্ন কাকত প্ৰস্তুত কৰা হৈছিল, সেই প্ৰশ্ন কাকতখন 30% নহয়, সেইটো আছিল আৰম্ভণিত। পিছত যিহেতু 40%লৈকে সংকুচিত কৰিছিল, গতিকে সংকুচিত 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰতে 2021 চনৰ প্ৰশ্ন কাকতখন প্ৰস্তুত কৰা হৈছিল। পৰীক্ষা যিহেতু নহ'ল, পেকেট খোলা নহ'ল, সি সম্পূৰ্ণ সুৰক্ষিত অৱস্থাত আছিল, তাক ৰখা হৈছিল, আৰু সেই 2021 চনৰ প্ৰশ্ন কাকত যিখন 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰত প্ৰস্তুত কৰা, সেইখন প্ৰশ্ন কাকতেই দিয়া হ'ব। ইয়াক লৈ কোনো শিক্ষাৰ্থী তেওঁলোক চিন্তিত হোৱাৰ কোনো কাৰণ নাই বুলি মই সকলোকে জনাইছোঁ, স্পষ্ট কৰি দিছোঁ। যি পাঠ্যক্ৰম 40% সংকুচিত পাঠ্যক্ৰম চিলেবাছ দিয়া হৈছিল, তাৰ ওপৰতে প্ৰশ্ন কাকতখন আছে। তাত কোনো পাঠ্যক্ৰমত নথকা বিষয়ৰ কোনো প্ৰশ্ন নাথাকে, এই কথাটো মই সকলোকে স্পষ্ট কৰি দিছোঁ। সকলোৱে আশ্বস্ত থাকক, বৰ্ডখন এখনৰ বৰ্ডৰ দায়বদ্ধতা আছে, আৰু বৰ্ডে খুব দায়বদ্ধতাৰে এই কামখিনি কৰিছে। তেওঁলোক গোটেই সমস্যাটোক লৈ অৱগত, ভুল বুজাবুজি সৃষ্টি কোনেও কৰিব নালাগে। 40% সংকুচিত পাঠ্যক্ৰমৰ ওপৰত ভিত্তি কৰিয়েই প্ৰশ্নসমূহ আছে, গতিকে প্ৰশ্ন কাকতক লৈ কোনেও চিন্তিত হোৱাৰ প্ৰয়োজন নাই। ধন্যবাদ। নতুন যিবিলাক চেণ্টাৰ আছে, পুৰণা চেণ্টাৰবিলাক আদি নতুন চেণ্টাৰ ই কৰাইছে, এটা লৈ ৰাজ্যত বহুতখিনি চলি আছে। চেণ্টাৰ লৈ কোনো সমস্যা নাই। আমাৰ এতিয়া ধৰি লওক কোনোবা চেণ্টাৰত যদি ছাত্ৰ ছাত্ৰীৰ সংখ্যা, পৰীক্ষাৰ্থীৰ সংখ্যা বাঢ়িছে, তালৈ ওপৰঞ্চি প্ৰশ্ন কাকত এডিশ্যনেল পেকেট তালৈ যাব, আৰু ক'ৰবাত যদি ছাত্ৰ পৰীক্ষাৰ্থীৰ সংখ্যা কমিছে, তেতিয়াহ'লে তাত কিছু ওপৰঞ্চি প্ৰশ্ন কাকত যাব। এইটোক লৈ পেলাই কোনো চিন্তিত হোৱাৰ দৰকাৰ নাই। হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যনৰ ক্ষেত্ৰত, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ক্ষেত্ৰত তাৰ পৰিস্থিতিটো বেলেগ, আৰু তাতে নতুন বিভিন্ন ধৰণৰ প্ৰতি অভিযোগ থাকে, সুবিধা অসুবিধাৰ কথা থাকে, জিলা প্ৰশাসনৰ পৰা আমালৈ অনুৰোধ থাকে। সেইবিলাকৰ ভিত্তিত কিছু পৰীক্ষা কেন্দ্ৰৰ সাল সলনি হৈছে, সেইটোক লৈও কোনো চিন্তিত হোৱাৰ কাৰণ নাই বুলি ভাবোঁ। Sir, in the coming 15th March, there is a higher secondary exam. And